নহয় ৰবা, তোমাক তুমি যে মই ভাষণটো দি আছো তোমাকো উলিয়াই থাকিবলৈ কি ৰ, মাজতো অলপ ক্লোজত আনা মোক, মুখখন হেল্লো এভৰিওৱান, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল দেৱযানীছ লাইফষ্টাইল এণ্ড কিটচেনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া দেখিছে দপদপকে পুৰা জুই জ্বলি আছে আৰু আমি আছোঁ ঘৰত, আৰু ঘৰত আজি মায়ে কৰিছে চুঙা চাউল খোৱাৰ ব্যৱস্থা, ন চুঙা চাউল খুৱাব আমাক। বহুত দিনৰ পিছত চুঙা চাউল খাম, বহুত দিন খোৱা নাই, মানে বহুত দিন নহয় বছৰ খোৱা নাই চুঙা চাউল, যোৱা বছৰ নাখালোঁ, তাৰ আগৰ বছৰ খাইছিলোঁ কি নাই জানো মনতে নাই। তাৰপিছত আমি এতিয়া চুঙা চাউল খাম, এয়া পুৰা কাম কাজত পুৰা ব্যস্ত। এইফালে দেখিছে মায়ে ভৰাই আছে চাউল, এয়া কৰিশ্মাও লাগি আছে, এইফালে মিষ্টাৰো লাগি আছে। অঁ কিহে খাম, কিহে খাম, গুড়। তাৰপিছত মাংস, মাংস দি নাখায় নি, ভাল নালাগিব, আজি কিছুমানে খায় কিন্তু মানে ঠিক কথা নহয়, ঠিক কথা নহয়, গাখীৰ, গাখীৰ দিহে খাব লাগে, গাখীৰ ঘিউ ইমান ডাঙৰ জুই ধৰিছে, এইবোৰ কি চুঙা টঙা লৈছে, জুই দপদপাই জ্বলি আছে। এইফালে আকৌ এখেতে আকৌ চুঙা কাটিছে বেলেগ ধৰণে, মই মানে যিটো কওঁ মানে আনকমন কৰিবলৈ যত্ন কৰোঁ, মানে নতুন নতুন আৱিষ্কাৰ কৰোঁ। আৰু চুঙা চাউল এতিয়ালৈকে মই যিমান খাইছোঁ কি কৰে মানে এই দুইটা মূৰ কাটি পেলায়, এটা মূৰ কাটি পেলায়, এটা মূৰ, এটা মূৰ কাটি পেলাই আৰু এটা মূৰ ৰাখে। কিন্তু মই আকৌ বেলেগ ধৰণৰ কৈছোঁ, দুইটা মূৰে ৰাখি দিছোঁ, দুইটা মূৰ ৰাখি দিছোঁ আৰু এখন উইণ্ড' কৰিছোঁ, উইণ্ড' মানে দৰ্জা। এই চামুচ দিহে সোমাব এতিয়া, চামুচ দি নহয় এটা চুপিয়ে মই ইয়াতে চাউলটো সোমাই দিম, এইটো অপশ্যন আছে, আৰু বেছি সময় নালাগে। তাত এটা মই ধুনীয়া দৰ্জা লগাম, দৰ্জা কিহে লগাম, মই কলগছ এডাল, কলগছৰ এটা আগ এটা কাটি আনিছোঁ, কলগছৰ দৰ্জা। এতিয়া মই ইয়াত পানী ভৰালোঁ, পানী ভৰাই লৈ এইটো অলপ ৰিন্স কৰিম, মানে পখালি ল'ম, পখালি লৈ এতিয়া পানীটো মই পেলাই দিম, অকণমান বাঁহটোৰ ভিতৰতনো কি আছে বাৰু, নহয় হ'লেও মানে এটা পাউডাৰ থাকে, পাউডাৰটো অৱশ্যে স্বাস্থ্য কৰোঁ, হ'লেও পাউডাৰটো ইমান বেছি দৰকাৰ নাই আমাক চুঙা চাউলৰ কাৰণে, যিটো পাউডাৰ লাগে সেইটো আছে ইয়াতে, আৰু যিটো অদৰকাৰী পাউডাৰ মানে আমি ৰিন্স কৰি ধুনীয়াকৈ আঁতৰাই দিছোঁ। তাৰপিছত মই মই গৈ আছোঁ, ইয়াৰ হিচাপত মই দৰ্জাখন এতিয়া ঠিলাটো মানে মই এতিয়া ধুনীয়াকৈ চাওঁ বেটা মই কি খাবা আজি, কি খাবা, চুঙা চাউল, চুঙা চাউল কি খাবা, শুন, চুঙা চাউল, চুঙা কৈ দিয়া, আজি মামাৰ ঘৰত চুঙা চাউল খাম কৈ দিয়া, বেলেগ বুদ্ধি দেই, এতিয়া মই চাউল ভৰাম, মই দেখাই আছো বিদুৰ ভাই, আৰু এতিয়া মই এই চুপিটোত চাউল ভৰাবলৈ যিহেতু দেৰি হ'ব, বিদুৰ ভাল হ'ব কাৰণে চাউলটো মই ইয়াত দি দিছোঁ,
চাউলটো কিন্তু এটা নুকুমাব তো নুকুমাব কারণে ইয়াত পানি দিব লাগিব পানি দিব লাগিব এতিয়া মই পানি দি আছো বেছিকে পানি দি থাকিলে আকৌ বেছি সিজি যাব পানিটো ওভার উলিয়াই দিম পানি দি থাকিম উলিয়াই থাকিম চাউল ভৰাই থাকিম আৰু দানে ঠিক আছে হলো মই এতিয়া পানি ঢালি আছো ঢালা পানি তো না কৈছিমাই দৌড়িবহে পাইছে আও আনকমন এটা কিবা কৰি আছে নলটো জানাকা হ'ব মেশিন আবিষ্কার কেন আবিষ্কার ওয়ে মানে এই তো তাক সাকসেস খুব একো মজা বনল রো এ পাপাই না কি কৈছ তো আহি গেছে কি তো পাইছ তো পাই পেন্ডেল দিব তো পাই দে जून भाई बेटा जून भाई बाबू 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 ফেলে সুঙা দিছে আৰু জুইলে গৈছে আৰু সুঙা এটা সুঙা গৈছে এটা সুঙা গৈছে এটা দুই নম্বৰটো আমা গৈছে দুই নম্বৰটো গৈছে আছে দিবি আবিষ্কাৰ সমন্তালভাৱে চলি আছে তিনি নম্বৰটো গৈছে ফেলে আবিষ্কাৰ চলি আছে নাইদিয়া কথা সকলোৱে মানে সুঙাটো কাটি দিয়ে আৰু ঠিলা দিয়ে যে মই ঠিলা নিদো মই মানে দৰজা দিম ঠিক আছে কাৰণে মই কল কাটি আনিছো ঠিলা মাই বলে কাটিলো কাটিলো নহয় মই ঠিলাটো হিচাপত কাটি লম অবশেষত মোৰ চুঙাটো ৰেডি হ'ল কিন্তু বাকী পাঁচটা চুঙা ইতিমধ্যে সিজি আছে মোকো অকণমান সময় লাগিছে মানুহে ক'ব যে ইমান দীঘলীয়ানো লেমলেমীয়া কৰি থাকিব লাগে কেলে এতিয়া আচ্ছা মোৰ কথাটো হ'ল কি যে মানুহবিলাকেতো এই ঘৰত বহিও ভাত পানী খাই দিব পাৰে 1 জানুৱাৰী 31 তাৰিখবিলাকত 31 ডিচেম্বৰ কিন্তু হাবি মাছত গৈ নদীখনত গৈ খাবচোনো কি দৰকাৰ ইমান সময় পইচা নষ্ট কৰি সেইকাৰণে ইজি হোৱাতকৈ মই অকণমান নিজে কামটো টান কৰি লৈছোঁ এতিয়া দি দিয়া তোমাৰটো মই এইটো দি দিছোঁ অলপ জেগা দিলে মই ভাল পাওঁ মই জেগা থলা খেলি নিদিবা আগতে খেলাত ভাল তুমি অধিক খেলাত ভাল মই অধিকাৰ কৰাত ভাল খেলাত ভাল মায়ে ফুয়াইছে দেই এইফালে আকৌ গুড় কাটিছে মায়ে আকৌ জুয়ে পুৱা নাই এইফালে আকৌ লাইট মাৰিছে দেই পোহৰৰ কাৰণে এইটো লাইট মাৰিছে পোহৰত লুটু গুড়ত কৰিছমা গুড়ত কৰিছমা আৰু জোনাকত বাবু জোনাকত বাবু আৰু আৱিষ্কাৰত মই জোনাকত বাবু আৱিষ্কাৰত তুমি এতিয়া আৰু বাৰু এতিয়া কথা হ'ল কি পৰিকল্পনাত মা চুঙা চাউলটো হল মানে পুমহীয়া বস্তু আৰু চুঙা চাউলটো সাধাৰণতে বৰা চাউল বৰা চাউলৰ মানে চুঙা চাউল খাই লুটু শুনি যোৱা বৰা চাউলৰ চুঙা চাউল খাই এইটো পুমহীয়া বস্তু কিয়নো পু মাহতে হয় এইবিলাক বস্তু আৰু চুঙা চাউলৰ লগত দিলে কি হয় এনেই কেৰাহী বা বটুৱাত বনালে যিটো হয় তাত মানে অকল ভাতৰ নিচিনা হৈ যায় আৰু ইয়াত দিলে মানে চুঙা যিটো বাঁহৰ বাঁহৰ ফ্লেভাৰ আহে এইটো মানে এটা এথেনিক ফ্লেভাৰ এটা আৰু লগতে জুই এটা মানে যিটো স্মক ধোঁৱা এটাও ধোঁৱাৰ ফ্লেভাৰ এটাও আহে আৰু ইয়াতে মানে এক বছৰীয়া বাঁহে লাগে আকৌ দেই 2 বছৰীয়া বাঁহ ল'লে নহ'ব আকৌ কোমলীয়া বাঁহ লাগিব অঁ এক বছৰীয়াই হ'ব লাগিব লাগিলে একেবাৰে পিছতীয়া বাঁহটো হ'লে আৰু ভাল কোমলীয়া ল'লেহে ভাল নহ'লে যদি বুঢ়া বাঁহ লোৱা যায় এইটো মানে চুঙা চাউল নহ'ব এইটো বাঁহ জ্বলি যাব জুইত গতিকে ইয়াত এইটো আৰু এটা কথা এইটো গাখীৰৰ লগত গৰম কৰি ল'ব লাগে এৱা গাখীৰটো তাৰ লগত গুৰ ল'ব লাগে আৰু চুঙাৰ পৰা একদম ধুনীয়াকৈ উলিয়াব লাগে এক নোৰা কাটিব লাগে টুকুৰা টুকুৰাকৈ বাতিত লৈ ল'ব লাগে এৱা গৰম এৱা দৈ এৱা গাখীৰ তাৰপিছত মানে গুৰ লৈ মানে একদম খাই দিয়া তুমি চামুচ লৈ ল'ব লাগে হয়নে নহয় তাৰপিছত আৰু এটা কথা এইটো হাঁহৰ লগতো খায় অসমীয়া মানুহবিলাকে হাঁহ হাঁহ মাংসৰ লগতো খায় দালি কাঠআলুৰ লগত তাৰপিছত মাটি দালি আৰু কাঠআলুৰ লগত খায় কিবা মিছা কৈছোঁ নেকি
আমি আজি সওয়াল যদি দুই এখা কব কও নলটো ওবা আজি ভিডিওটো মানে মুখ উলাবলে নিদিয়ে ন ৰবা তোমাক তুমি যে মই ভাষণটো দি আছো তোমাক উলিয়াই থাকিবলে কি ৰ মাজতো অলপ ক্লোজ হ'ল না মুখ মুখখন মাতটো ভাল হ'ল আৰু কোৱালিটিটো ভাল হ'ল মানে মুখ উলিয়াইছো এইটো ফসকে ওলালে ফস কৰি ওলাই আহিলে মানে ই একদম পুৰা পক উঠি গৈছে আৰু মজা পকিছে ধুনীয়া হৈছে বা একদম সোণ যেন জিলিকিছে আৰু অলপ সময় ৰাখিব লাগিব টান হ'ব কাৰণে নহ'লে ভাগি যাব ন মা বনি গ'ল মজা লাগিছে দেখি জিংগালালা বনি গ'ল বনি গ'ল এটা এটা উদগিৰণ হৈ গ'ল দে আৰু বাকীকেইটা হ'ব আৰু এতিয়া এতিয়া বহুতে ক'ব পাৰে যে চুঙাটো এটা মূৰ কাটি নেপেলাই কিয়নো মানে এনেকৈ উইণ্ড' মানে খিৰিকী এখন মাৰি খিৰিকীখন বনাই মানে চাউলটো ভৰাই দিয়া হ'ল এইখন খিৰিকীখন চাওঁ খিৰিকীখন ইয়া ধৰিব পৰা অৱস্থা নাই এতিয়া যিহেতু পুৰিছে কলপাতে ধৰিছোঁ যিহেতু চুঙা চাউল এটা মানি বস্তু কলপাতে সেইকাৰণে ধৰিছোঁ এতিয়া কথা হ'ল এই চুঙাটো চাউল আপোনালোকে ফাৰ্ষ্টকৈ মাৰিলে আৰু অলপ গৈ মাটিত পৰিলেগৈ আৰু মই যিটো কৰিলোঁ কাৰোবাৰ ইয়াত কোনো পধ্যে যিহেতু ফাৰ্ষ্টকৈ মৰা চান্সেই নাই গতিকে কোনো পধ্যে মানে এইটো ফাৰ্ষ্টকৈ নেমাই ইয়াৰ অলপটো লোকচান হ'ল এইয়া দেখিছেনে দুইটা চুঙা এইটো হ'ল এওঁ নতুন পদ্ধতিৰে কৰা চুঙাটো আৰু এইটো আগৰ আমাৰ যিটো পুৰণি পদ্ধতি যিটো পদ্ধতিৰে আজিলৈকে আমি চুঙা চাউল খাই আহিছোঁ সেইটো পদ্ধতি আৰু এইটো পদ্ধতিৰে কৰা চাউলটো ওলাই গ'ল তাৰপিছত এইটোৱেদি নোলালে এইটো মানে কুকাৰ কুকাৰ উলিওৱা পৰ্ব চলি আছে অপাৰেচন ছাকচেছফুল হৈছে ন এইটো কি হয় বা ভয়ে ভয়ে হে ফালিবলৈ লৈছে দেই ভয়ো অকণমানো খাইছা ন নতুন আৱিষ্কাৰ যিহেতু ৰিজাল্ট বা কি হয় অকণো মিছ পোৱা নাই চোৱা অকণো লগা নাই অকণো লগা নাই বোলোতো এইটো কুকাৰ হয় অকণো লগা নাই অকণো লগা নাই চুঙাটো দেয়া নাইতো অকণো লগা নাই ইয়াক কল দেখিছিলে একদম সিজি গৈছে বাহ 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 পচলা পচলা বনাইছো তোমালোকে বনাইছা কেৰাহী বটুৱাত বটুৱাত ঢাকনা দিছা ঢাকন দিছা মই ঢাকন দিছে মানে হেৰি হাৱা যোৱা ঢাকন দিছে এইটো লগাই দিছে হুচেলহে মাৰিছে ঠাণ্ডা হলে কি হল ভাব ঠাণ্ডা হলে হেৰি কৰিবই নোৱাৰিব লাগি আহিছে নে লুটু ঘিউটো দিলা নহয় ন অন্নপূর্ণা ঘিউ গুড় গরম গাখীৰ দুটা পদ্ধতি চুঙা চাউল পুরা আপনার দেখালো এটা নতুন আবিষ্কার আগর তো পৌরাণিক পদ্ধতি আপনাদের চাবলে কেনকা ভিডিওটা চাই খাবলে কিন্তু বিরাট টেস্টিং হয়েছে ভিডিওটির পর বিদায় ললো গতি শুভরাত্রি আৰু আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'সমূহ বাই বাই।